সিদিনা অকণমান তালুত তেল সানি ৰ'দত যদি থিয় হৈ থাকে তেতিয়াহ'লে শ্বুটিং পাৰ্টিৰ মানুহখিনিয়ে তাৰ তালুতে মুখখন চাই পনীৰে চুলিয়া চুৰিব পাৰিব। কি অভিনয়! ফালি দিছিলো বুইছা, ডেড বডিৰ ভাও দিছিলে কি জানি। মনৰ পৰা লাইক থাকিলে ফটোত লাইক নামাৰিলেও হয়। বকুল তলৰ আদালত আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9 বজাত।